ধমধমা তামুলপুৰ গড়কাপ্তনি পথেৰে বিপদসংকুল যাতায়াত কলৰ ভূৰে পাৰ কৰাইছে বাহন দলংখন উটুৱাই নিছিল বানে পাগলাদিয়া নৈৰ ওপৰত থকা এইখন বাহৰ দলং নিৰ্মাণ কৰিব লগা হৈছে বানাকান্ত্ৰই যোগাযোগৰ বাবে থকা দলংখন বানে উটুৱাই নিয়াত হাহাকাৰ লাগিছে অঞ্চলটোত যাৰ ফলত অঞ্চলবাসীয়ে হাতে কামে লাগিছে দলং নিৰ্মাণৰ কামত পাটাচাকুছিৰ বালাটাৰীৰ পৰা বৈৰাগী সংযোগীত দলংখনো ভাগি পৰিল নদীত দলংখন ভাগি পৰাত কেইবাখনো গাঁৱৰে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে কলগাছিয়াটো বানত বিধ্বস্ত পথ উত্তৰ বনঘুকি কদমতলিৰ পৰা কান্দুলীয়া সংযোগী ব্যস্ততাপূৰ্ণ পথটো বানে খহাই পেলোৱাত জমৰ যত্না ভুগিছে অঞ্চলবাসীয়ে জামুগুৰিহাটত জিয়া ভৰলী দলঙৰ বিধ্বস্ত ৰূপ মেৰামতিৰ অভাৱতে এইদৰে বিধ্বস্ত ৰূপ লৈছে দলংখনে শীঘ্ৰেই মেৰামতি নকৰিলে উত্তৰ অসমৰে বিচ্ছিন্ন হৈ পৰিব যোগাযোগ কুকিলাৰ মানাহ নদীৰ ওপৰত মূলবাৰীৰ পৰা মাত্ৰাঘোলা পাথাৰঘাটৰ দলং নিৰ্মাণ শেষ হোৱাৰ আগতেই ভাঙি নিলে পানীৰ সোঁতে ঠিকাদাৰে সামুকীয়া গতিত কাম কৰাৰ ফল এয়া প্ৰায় 15-20খন গাঁৱৰ ৰাইজৰ লগতে 8-10খন স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীয়ে টুলুঙা নাৱেৰে নিতৌ পাৰাপাৰ হ'ব লগা হৈছে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ